everyone. Now, মই আপোনালোকক বহুত ধুনীয়া চিনেৰী দেখাম আৰু সেইটো চিনেৰী চাই আপোনালোকে চবে মোৰ লগতে উপভোগ কৰিব। চিনেৰীটো বহুত ধুনীয়া চিনেৰী হয়। মোৰ পিছফালে আপোনালোকে দেখিছে ব্ৰহ্মপুত্ৰ নদী হয় আৰু মই আছোঁ বাংলাদেশ বৰ্ডাৰত। এইটো আপোনালোকে দেখিছে, এইটো বাংলাদেশ বৰ্ডাৰ হয়। ইয়াৰ ইটো চাইডে বাংলাদেশ পৰে আৰু এইফালে আমি এতিয়া আহিছোঁ চাউথ চালমাৰা মানকাছাৰ ডিষ্ট্ৰিক্টত। আৰু মোৰ পিছফালে দেখিছে আপোনালোকে ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰ নদীত আছোঁ আৰু মই আছোঁ এতিয়া ইয়াত দেখিছে এইবিলাক সৰু সৰু নাও হয় একচুৱেলি ইয়াত দেখিছে ইমান ধুনীয়া ধুনীয়া চিনেৰী। এতিয়া মই সেইফালে নাযাওঁ কাৰণ মই পাছো আনে না, আমাক যাবলৈও নিদিয়ে। এতিয়া আৰ্মি চাৰ্মি চব আছে আৰু আমি জাষ্ট এনেই আহিলোঁ আৰু এনজয় কৰিছোঁ আৰু মই আপোনাক ভিউ দেখাম, আপোনালোকক চাই থাকিব। বাই, থেংক ইউ। I wish we were bold to just fly away. I don't wanna care. Just be here and I'm good alone. I'll be okay 'cause you're like an old friend. আমি এতিয়া ভাবিছোঁ মানে এইখন দেখিছে ন, এইখন দেখিছে আমি অসমত ফুৰি আহিম বুলি ভাবিছোঁ, কিন্তু মানে কথাটো কি হৈছে ইয়াতে আমি পাৰ্মিশ্যন ল'ব লাগিব। তো পাৰ্মিশ্যন ল'বলৈ হ'লে সেই তাত যাব লাগিব, বাংলাদেশ বৰ্ডাৰ হয়, তাতে পাৰ্মিশ্যন ল'লে তেতিয়াহে আমাক ফুৰিবলৈ দিব। তো সেইটো কাৰণে এতিয়া গৈছে বাৰু, দাদা দুজন গৈছে, তাতে যদি হেৰি হয় পাৰ্মিশ্যন দিয়ে তেতিয়া আমি ফুৰি আহিম আৰু এপাক আৰু আপোনালোকক দেখাম ব'টিং কেনেকৈ কৰে। মোৰ ফাৰ্ষ্ট টাইম হ'ব, মই ব'টিং কৰা নাই, ঠিক আছে। পাৰ্মিশ্যন ল'বলৈ গৈছে তেওঁলোকে আৰু আমি যাম এইখনত, ভাবিছোঁ এইখনত যাম বুলি, কিন্তু এতিয়া পাৰ্মিশ্যনটো পালে আৰু ভালে কথা। যদি পাৰ্মিশ্যন হয় তেতিয়া আমি এক পাক ঘূৰি আহিম আৰু ব্ৰহ্মপুত্ৰ নদীত। क्या हुआ? अलाउड है? अलाउड? যাব দিছে। ফাইনেলি আমাক এলাউড কৰিলে, অকণমান বহুত কিবা কিবি কৰিবলগীয়া হ'ল হয়নে? তাৰপিছত আমি এতিয়া যাম, ঠিক আছে। তো এয়া চাওক আমি গৈ আছোঁ বটিঙত। ভাগিবই নেকি? নহয় কিমান ফুট? তো এয়া আমি গৈ আছোঁ, ষ্টাৰ্ট হৈছে। So we are in not in Bangladesh, we are in Bangladesh border. সেইফালে যাব পাৰি নে সোধকচোন দাদা। ইফালে ইটো যাব নোৱাৰিতো, নিচেদি যাব পাৰি। যাইতে পারবো না, তো আমার লোড বেশি হয়েছে এই কারণে আমি এফেলে আহিছো। বাংলাদেশ বৰ্ডাৰ এনজয় কৰি আছে আপোনালোকে বৰ্তমান। এয়াচোন কিমান ধুনীয়া ভিউ হয়, পুৰা ধুনীয়া ভিউ। ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ মাজত আমি গৈ আছোঁ। কিমান দিব লাগিব পইচা? আৰু এক ৰাউণ্ড মাৰিছোঁ আমি। আমাৰ গাড়ীকেইখন চাওক, সেইকেইখন গাড়ী আমি এক ৰাউণ্ড দিলোঁ, এতিয়া আৰু এটা এক ৰাউণ্ড দিম।
আৰু পইচা কিমান দিব লাগে আমি এতিয়ালৈকে পাতা নাই কিমান দিব লাগে তো পইচা নাজানো নামিলেহে গম পাম কিমান দিব লাগে পানী বহুত ঠাণ্ডা হয় ভালকে নামা কেনেকুৱা লাগিলে পইচা পাতি দিলো দাদাজনক ঠিক আছে না থেংক ইউ দাদা বজাৰ হয় ঘৰৰ বজাৰ ন সেইফালে চাওক মানুহবিলাকে মাছ মাৰি আছে বৰশী বাইছে নেকি অঁ বৰশী বাইছে কি মাছ পোৱা যায় নদীৰ মাছে হ'ব চাগে দেখিছে আপোনালোকে এইখিনিৰ পৰা ইফালৰখিনি বাংলাদেশ বৰ্ডাৰ হয় তাৰ পৰা আৰু আমাক যাবলৈ নিদিয়ে আৰু এতিয়া আমি ৰিটাৰ্ণ হ'লোঁ সেইফালে গাড়ীলৈকে ৰিটাৰ্ণ হৈছোঁ ভাগৰ লাগি গ'লগৈ গৈ ৰিটাৰ্ণ হৈ এতিয়া আৰু ঘৰত যাম তোমাৰ বাৰী কনে তোমাৰ বাৰী কনে তোমালোক স্কুল যাতে ঘৰ ক'ত হয় ঘৰ ক'ত আৰু স্কুল গৈছা কোন ক্লাছত হা ক্লাছ 4 5ত আৰু তাই তোমাৰ ভাইটি নেকি So everyone ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাব মই জাষ্ট আজি প্ৰথম সৰু এটা মিনি ব্লগ বনালোঁ আপোনালোকে কেনেকুৱা লাগিলে ক'ব ঠিক আছে থেংক ইউ লাইক আৰু শ্বেয়াৰ কৰিব যদি পাৰে আৰু অকণমান সময় উলিয়াই মেলি অ'কে থেংক ইউ